হ্যালো, মই সুজিতাই কৈছোঁ। আজি এটি কবিতা মোলে পঠিয়াইছে। কবিতাটি এগৰাকী নলেখাৰু মটিভেশ্যনেল স্পীকাৰ, সামাজিক কাম কাজত নিজকে নিয়োজিত কৰি ৰখা এগৰাকী ভাইটিয়ে পঠিওৱা। নাম হৈছে শৈলেন দাস। কবিতাটি পঢ়ি মোৰো ভাল লাগিছে, শুনি আপুনিও ভাল পাব। আজিৰ কবিতাৰ নামটি হৈছে নুবুজা মানুহবোৰ, ডক্টৰ শৈলেন দাস। শুনো তেতিয়াহ'লে। যিবোৰ মানুহে মোক নুবুজিলে, তেওঁলোকে মোক বুজালে মই কোন। সুমথিৰা টেঙা এটাৰ দৰে গৈ থকা বাটেৰে ৰৈ থকা ছবিখন সেই মানুহবোৰেই লৈ আহে। দিন মাহ ৰৈ ৰৈ আমনি লাগে। যিবোৰ মানুহে মোক নুবুজিলে, তেওঁলোক মোৰ বাবে খনিকৰ। কেইবাটাও উজুতি খাই তেজে লুতুৰি পুতুৰি হোৱা মোৰ বুঢ়া আঙুলিটোৰ বাবে এডাল যেন ঔষধি গছলতা। নুবুজাৰ অজুহাতত মানুহবোৰ ফালৰি কাটি গুচি যায় এটা নতুন বাটেৰে। বুজি পোৱাৰ পাছত মানুহবোৰ উভতিও আহিব নোৱাৰে, কাৰণ অজুহাতেৰে আঁতৰি যোৱাবোৰক এদিন অভিমানে আঁকোৱালি নলয়। মোক বুজি নোপোৱা মানুহবোৰে নেজানে যে আঘাতবোৰৰ দুটা জোং থাকে। এটা জোঙে ফুটায় আৰু আনটো জোং বুকুখনত নিজেই ফুটে। মই আজিও ঘামি উঠো তেওঁৰ বাবে, যি মোৰ আঙুলিৰ বাবে জোন আছে। নেদেখা ৰেখা টানি তুমি আজি মোক অংকন কৰা চাগৈ। আৰু কি জানা, তুমিও মোক বুজি নোপোৱাৰ বাবেই মই মোক বুজিবলৈ লৈছোঁ। আকৌ ৰৈ ৰৈ গৈ গৈ এন্ধাৰনো কি মোক আৰু প্ৰশ্ন নকৰিবা। এন্ধাৰবোৰৰো এটা ৰং আছে, সুকীয়া, আপদ বিপদ নোহোৱা। এয়াই হৈছে ডক্টৰ শৈলেন দাসৰ নুবুজা মানুহবোৰ। কেনে পালে কবিতাটি শুনি জনাবলৈ নাপাহৰিব। আজিলৈ আহোঁ, বাই বাই।